আপোনালোকক খবৰ নিছে ভাল। এতিয়া একদম বাজিছে 7:30 বাজি গ'ল, 7:30 যোৱা কথা আছিলে, এতিয়া 8 বাজিলে। কিন্তু আমাৰ ধুনধুনটো শুই আছে, চাব দেই, এইটো মোৰ ধুনধুনটো শুই আছে, ধুনধুনটো শুয়ে আছে। তাৰপৰা আপোনাৰ ধুনধুনটো পোচাব মাৰি লৈ মেলি যাম, তাৰপৰা আপোনালোকক দেখাই আছোঁ ৰাস্তাত গৈ লগ পাই আছিলোঁ। এয়া চাওক, আমি আহি পাই গৈছোঁ খেলমাটি, মানে খেলমাটিতে সকলো লগ হৈছোঁ, ইয়াতে ৰখিছোঁ আৰু। এইফালে মাহীহঁতে আহি আছে, বোলে মমাহঁত, আমি সকলোৱে একেলগতে যামগৈ আৰু, বেলেগ বেলেগ গাড়ীত আহি যাম। আমি যাম মমাহঁতৰ গাড়ীখনত আৰু মামাৰ গাড়ীখনত নানীহঁত এনেকৈ যাব আৰু। এইফালে ধুনুন চুচুকৰি আহিছে, এই ধুনু ইয়াতে সাৰ পাইছেহি, তেতিয়ালৈ ব'লকচোন গৈ থাকোঁ। আৰু এইফালে মমাৰ ল'ৰাৰ লগত আমাৰ ধুনুন উঠি ল'লে, এইফালে মাহীলৈ গাড়ী চলাই আছে, তেতিয়ালৈ ব'লক আমি গৈ থাকোঁ, আমাৰ লগতে আপোনালোকো গৈ থাকোঁ। ইটানগৰ পামগৈ আৰু, ইটানগৰলৈ কিমান আছে, 21 কিলোমিটাৰ। এয়া চাওকচোন বাৰু ৰাস্তাটো, আজি যে ইমান ভিৰ হৈছে নহয়, এয়া চাওক আপোনাক অকণমান দেখাই দিছোঁ ভিৰৰ মাজে, আৰু ধুনীয়া এটা পৰিৱেশ, সেইবাবে কেমেৰাত বন্দী কৰি ৰাখিলোঁ আৰু লগতে আপোনালোককো দেখাই দিলোঁ। চাওক আমি গৈ আছোঁ আৰু ডাঙৰ ডাঙৰ ওখ ওখ পাহাৰ চাই লওক, আগতেও আপোনালোকক দেখাইছোঁ আৰু অৰুণাচলখন সঁচাকৈয়ে বহুত বেছি ধুনীয়া হয়, সেইবাবে আপোনালোকক মই নেদেখাকৈ কেনেকৈদৰে থাকোঁ, সেইকাৰণে আমিও চাওঁ লগতে আপোনালোকক। এটা কাৰণে যে ভাল, এইবোৰ ৰাস্তাতে গুচি যায় অকণ অকণ। বডি কেমেৰা চোৱা আৰু মোৰ কেমেৰা চোৱা, আল্লাহ বৰিকা কেমেৰাটো চাই ভাল ধুনীয়া। আহি আছো ইটানগৰ পাবলৈ, আৰু আছে আপোনাৰ 3 কিলোমিটাৰমান আছে। হাই ধুনুন, হাই ধুনুন, ধুনুন এতিয়া 11:30 বাজিলে, ধুনুনক কোৱা মেলা নাই দেই। আমি কেইটা গৈ আছো আমাৰ এখনত, আৰু গৈ পাই তাৰপৰা আপোনাক লগ পাইছোঁ। এইটো ভিডিঅ' কৰাই হয় বাবা, আমি ফোন মাৰিছোঁ, তোমালৈ ফোন মাৰিছে নেকি, সময় দিছ পাই গলো এইখন মামাহঁতৰ গাড়ীখন, আমাৰ এইখন গ'ল, এতিয়া মামাহঁতৰ, এইটো আমাৰ ধুনধুনটো, ধুনধুন হাই দিয়া, মই দিছোঁ চাওঁ চাওঁ চাওঁ, মই দিছোঁ চাওঁ। আণ্ডাৰগ্ৰাউণ্ড পাৰ্কিং, কেনেকুৱা লাগে, এতিয়া মাৰ লাগি যাব লাগে এখন ওপৰত, নোৱাৰিলে সিহঁতক উলিয়াই দিব লাগিব, এনেমে নাই সিহঁতক দিয়ে। আমি এতিয়া ৰখি আছোঁ হস্পিটেলৰ আগত, নানীক ডক্টৰ দেখা হৈ গ'ল, এতিয়া মানে ডিছকাশ্যন হৈ আছে যে আমি এতিয়া ক'ত যাম, কি কৰিম, নানী এতিয়া কিবা এটা খাই ল'ব, কাৰণ নানী খোৱাই নাই অহা পা বুলি। এয়া আমি যাম, ক'তনো যাম আপোনালোকক দেখাম বাৰু, আৰু তেতিয়ালৈ ব'লক এয়া চাওক হস্পিটেলখনৰ অকণমান দেখাই দিছোঁ আৰু বাহিৰৰ পৰাই। এয়া চাওক চাপৰা এটা কিনিয়ে দি দিছে, কি আনিলা এতিয়া, শান্তি না, কোনে কিনি দিলে চাপৰা নাম, এতিয়া শান্তি না, গাড়ী পাৰ্কিং, হেল্ল' গাইজ,
আমি সকলোৱে গাড়ী চাড়ী পাৰ্কিং কৰি মেলি ললোঁ আৰু আৰু বস্তু চস্তু লৈ মেলি আহি আছোঁ এখন হোটেলত খাবলৈ কাৰণে। এয়া চব পানীৰ পৰা আদি কৰি একদম খানা চব লৈ অহা হৈছে আৰু সি ওপৰত নুঠে দিছেনে কুচত নুঠে মানে। আৰু চাওক আমি আহি পাই গ'লোহি আৰু, এয়া কিমান ধুনীয়াকৈ তাক খোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু আমি খাম, আপোনালোকক অকণমান দেখাম আৰু, আপোনালোকে চাব কিমান ধুনীয়া ঠাইখিনি চাব দেই। এয়া চাওক আমাৰ চবেই ভাগে ভাগে উলিয়াইছে আৰু সকলোৱে মিলি এসাঁজ খাই দিম আৰু ইয়াতে, আপোনালোকে চাই যাবচোন। কি খাইছা ভালকে বাঢ়িব, কাপোৰ ইয়াৰ লগাই নলয়, ভালকে বহি লোৱাচোন আকৌ, ভালকে বহ আৰু ভালকে বহ। যোনে যাব মাছ মিলো কেনেকুৱা খাবলে টেষ্টি আমি সকলোৱে খাই বৈ আজৰি হৈ ল'লোঁ, ধুনুনুকো খুৱাই ল'লোঁ আৰু আৰু এতিয়া চাবলৈ আহিছে এটা টেম্পল আৰু যোনটো আপোনালোকক এতিয়া এইটো ভিডিঅ' নহয় নেক্সট ভিডিঅ'ত দেখাই আছোঁ কাৰণ এতিয়া বহুত বেছি দীঘল হৈ যাব যদি এতিয়া একদম এড কৰি দিবলৈ হয় গোটেইটো ভিডিঅ', সেইবাবে আপোনালোকে নেক্সট ভিডিঅ' চাবলৈ পাব। ইমান ধুনীয়া এটা ঠাই আপোনালোকক দেখাবলৈ গৈ আছোঁ আৰু আজি ভিডিঅ'টো ইমান দেখাব নোৱাৰিছোঁ, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।